गुड मर्निंग एवरी ओवान एम आसो शिलंग सेंटर पॉइंट अर्थात पुलिस बजार और आज रातिपुवार जथेष बरखुण आम बात ऊल् एक भाक चाहपरा ना तथापि जाम खूब धुनिया ठाई इतना आम पाए गलो लाइट लूम ब्लेज भांगे लागे हम लेकिन फिर भी हम जो देखने आया था वो नहीं है यहाँ धुआं धुआं मीखी गंधा भांगे तंद्रा ये सारा आसाम का गाड़ी है आया है यहाँ देखने के लिए गाड़ी जगह तो नहीं की हाँ ये पंजाब पंजाब से भी आया है इधर ही रख देगा है क्या हाँ इधर ही रखो क्या करेगा ये आसाम का गाड़ी के पीछे रखो हमारे भी बीवी है हाँ हमारा गाड़ी में छोड़े बीवी नहीं है वो तो मेरा बाइक का नंबर है सपर मुखर आसे जागीरदार आसे रहार आसे कोटेखिनी मानु आसे आमी तीनटा जगा मानु आसे अभी आए गाना मजा पिरो हम नहीं आएगा फिर बस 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 अजीना लगेगा अजीना लगेगा अब आजी मानु को खुआ दे बुझा हां हां हम तो बच्चा आदमी है ना नंबू बोलने से उत्साह हो जाएगा लेमन बोलो क्या क्या है ये लाइट लूम लूम खड़ा हो जाता है इतना ठंडा है ये क्या जगह में पहुंच गया है बहुत अच्छा नजारा है लेकिन कुछ दिखाई नहीं देता है देखो আমি আহিছিলোঁ ইয়াত ইয়াৰ এই জেগাটোৰ অৰিজিনেল ভিউটো চাম বুলি কিন্তু ইয়াতে বৰষুণৰ বাবে চাৰিওফালে কেৱল ডাৱৰ আৰু ডাৱৰ হৈ আছে মানে ধোঁৱা ধোঁৱা সেয়েহে ইয়াতে অৰিজিনেল ভিউটো আমি চাব নাপালোঁ তথাপিতো বহুত এনজয় কৰিছোঁ আৰু ইয়াতে এটা ঘৰ এইটো দেখিছেনে এইটো ঘৰ মানে কি এখন হৈছে দোকান কিন্তু এই ডাৱৰৰ মাজত থকাৰ কাৰণে কিমান ধুনীয়া লাগিছে দেখিবলৈ আৰু এইবোৰ ছাইডত সৰু সৰু দোকান ইয়াতে সকলোবিলাক ঠাণ্ডা পানী আৰু কিবা কিবি পোৱা যায় এইবিলাক কি বা ক'লে মই হ'লে একো বুজি নাপালোঁ আপোনালোকে কিবা বুজি পাইছে যদি ক'বচোন ইয়াতে যথেষ্ট ঠাণ্ডা বেছি আৰু ঠাণ্ডাত অলপ গৰম লগাবলৈ অলপ মমো খাই লওঁ বুলি ভাবিছোঁ পাহাৰীয়া মমো পাঁচজন মানুহ পাঁচজনৰ কাৰণে পূৰক একদম ধুনীয়া স্পেচিয়েল এতিয়া নেমু আছে নেমু লগাই দিব নিমখ জলকীয়া যি আছে সব লগাই দিব পাঁচটা হ'লে হিচাপ কৰা ত্ৰিছ টকাকৈ কিমান পাঁচটা নিগুণ পোন্ধৰ ডেৰশ টকা বৰা বৰা দিয়ে দিয়ক বৰা বৰা হা বৰা চাইজ কিয় দিছে বৰা চাইজ দিছে হা নমক নমক হা জুতি লৈ লো কিছকে খানা যাওঁ যিহেতু ইয়াতে যথেষ্ট এতিয়া ঠাণ্ডা আৰু এই ঠাণ্ডাত ইয়াতে গৰম গৰম পোৰা মাকৈ এনেকৈ খোৱা মজাই বেলেগ আমি সকলোৱে পোৰা মাকৈ খালোঁ মমো খালোঁ আৰু আপোনালোকেও যদি ইয়াত কেতিয়াবা আহে ইয়াত মাকৈ আপোনালোকেও খাই চাব ইয়াৰ মাকৈ খোৱাটো অলপ সুকীয়া মানে এটা বেলেগ মজা আছে মৌচুমটো কেনেকুৱা লাগি আছে ইয়াতে মানে ওচৰৰ গাড়ী এখনে দেখা পোৱা নাযায় এতিয়া গাড়ী
এতিয়া আমি ইয়াৰ পৰা ওলাইছো আৰু এটা বেলেগ জেগাত গৈ আছো। এতিয়া আমি আহি পাইছোহি উমিয়াম লেক অৰ্থাৎ বৰাপানী। চাওঁ আহকচোন ইয়াত কি কি আছে। ঐখিনিলৈ মই আহিছোঁ, এই আজি এমাহ হোৱা নাই, এইখিনিলৈ আহিলোঁ। এতিয়া পানী তালৈকে পালেগৈ। এতিয়া আমি গৈ আছোঁ সেই পইণ্টটোত, ইয়াত যে কেমেৰাত দেখি আছে একদম মাজত থকা পইণ্টটোত, উমিয়াম লেক বৰাপানী বুলি কয়, তাতে আহি পাইছোঁহি। আৰু ওপৰৰ পৰা যে দেখি আছিলোঁ আমি পইণ্টটো, সেই পইণ্টটোত আহি পাই গ'লোহি। আৰু ইয়াত কি কি আছে, কেনেকুৱা ধৰণৰ, মই সকলোখিনি দেখাবলৈ চেষ্টা কৰিম। মানে অলপ অলপ বৰষুণো পৰি আছে ন, তাতে মেইন শেষত সকলোকে বহুত বহুত ধন্যবাদ যিসকলে আমাৰ ভিডিঅ'টো চাই আছিলে এতিয়ালৈকে। পুনৰ সকলোকে লগ পাম এটা নতুন ঠাইত এটা নতুন ভিডিঅ'ৰ সৈতে।